সকলোকে নমস্কাৰ, মই প্ৰিয়াংকুল চৌধুৰী আৰু আজিৰ এই ভিডিঅ'টো অসমীয়া ভাষা সাহিত্যৰ ওপৰত কেইটামান কুৱেশ্যন আৰু এনচাৰ আমি থুলমূলকৈ আলোচনা কৰিম। যিকেইটা কুৱেশ্যন পৰীক্ষাত অহাৰ সম্ভাৱনা আছে আৰু ইয়াৰ এনচাৰো মই লগে লগে কৈ যাম, ঠিক আছে? আমি প্ৰথমতে পঢ়িম সাহিত্য আৰু অসম। আমি জানিব লাগিব সাহিত্য আৰু অসম, তাৰপিছত আমি কুৱেশ্যন এনচাৰবিলাক ধুনীয়াকৈ আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাবা, ভিডিঅ'টো লাইক কৰিবা। চাউণ্ড কোৱালিটি ঠিকে আছে? যদি চাউণ্ড কোৱালিটি ঠিক পোৱা নাই, তোমালোকে হেডফোন ইউজ কৰিবা। হেডফোন ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট থিং হৈ গৈছে আজিৰ যুগত, হেডফোন লাগে। সাহিত্য আৰু অসম, সাহিত্যিক সমলসমূহ চিৰদিনৰ পৰা অসমীয়া সংস্কৃতিৰ এক অবিচ্ছেদ্য অংগৰূপে পৰিগণিত। লোকগীতসমূহে অসমীয়া সাহিত্যৰ গঠনৰ ক্ষেত্ৰত অৰিহণা যোগায়। চতুৰ্দশ শতিকাৰ পিছৰ পৰাহে আদৰ্শ অসমীয়া সাহিত্য লিখিবলৈ আৰম্ভ কৰা হয়। আহোম যুগৰ পৰাই অসমীয়া সাহিত্যই উল্লেখনীয় আৰু সুদৃঢ় তথা বিস্তৃত ৰূপ ধাৰণ কৰিছিল। ব্ৰিটিছৰ শাসনকালত অসমীয়া সাহিত্যৰ অৱনতি ঘটিছিল। বিদ্যালয় আৰু মহাবিদ্যালয়সমূহত বঙালী ভাষাৰ প্ৰৱৰ্তনে অসমীয়া ভাষা আৰু সাহিত্যৰ যথেষ্ট ক্ষতিসাধন কৰিছিল। তদুপৰি আমেৰিকান মিছনেৰীসকল আৰু সেই সময়ৰ আগশাৰীৰ অসমীয়া সাহিত্যিকসকলৰ প্ৰচেষ্টাত অসমীয়া ভাষা সাহিত্যই পুনৰ ঠন ধৰি উঠিছিল। বৰ্তমান অসমীয়া সাহিত্য আৰু সাহিত্যিক উভয়ে ভাৰতবৰ্ষৰ লগতে সমগ্ৰ বিশ্বতে প্ৰসিদ্ধ লাভ কৰিছে। ইয়াৰ উপৰি অসমৰ কিছুমান প্ৰসিদ্ধ লেখকে অসমীয়া জনসাধাৰণ আৰু অসমীয়া সাহিত্যক গৌৰৱ আৰু জনপ্ৰিয়তা প্ৰদান কৰিছে। প্ৰথমটো প্ৰশ্ন আমাৰ, গ্ৰামাৰিটিকেল নোটছ অৱ দ্য আছামিজ লেংগুৱেজ নামৰ পুথিখন কোনে ৰচনা কৰিছিল? গ্ৰামাৰিটিকেল নোটছ অৱ দ্য আছামিজ লেংগুৱেজ নামৰ পুথিখন কোনে ৰচনা কৰিছিল আমি জানিব লাগিব সকলোৱে। নাথান ব্ৰাউন মনত থাকিব। শোণিতকুঁৱৰী নাটকখনৰ লেখক কোন? আমি সকলোৱে জানো, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতিৰ উন্নতিৰ বাবে গঠিত সংস্থাটোৰ নাম কি? বহুতে এতিয়া ভাবিছে যে অভা উষা নেকি? অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতিৰ উন্নতিৰ বাবে, প্ৰশ্নটো বুজিবা, গঠিত সংস্থাটোৰ নাম কি? এনচাৰ হ'ব অসম সাহিত্য সভা, ঠিক আছে? উত্তৰাকাণ্ড ৰামায়ণৰ অসমীয়া অনুবাদ কোনে কৰিছিল? ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি ভাবোঁ মই। উত্তৰাকাণ্ড ৰামায়ণৰ অসমীয়া অনুবাদ কোনে কৰিছিল? শ্ৰীমন্ত শংকৰদেৱে। অসমীয়া ভাষা সাহিত্যৰ পিতৃ বুলি আমি কাক জানো? শ্ৰীমন্ত শংকৰদেৱক। অসমীয়া চুটিগল্পৰ জনক কোন? লক্ষ্মীনাথ বেজবৰুৱা, ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা। ইম্পৰ্টেণ্ট কুৱেশ্যন, সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুল বুলি আমি সকলোৱে জানো, এইখনৰ ৰচক কোন আছিল? যতীন্দ্ৰনাথ দুৱৰা, ঠিক আছে? নেক্সট ইম্পৰ্টেণ্ট প্ৰশ্নটো হ'ল, অসম অৰ্থাৎ প্ৰথম অসমীয়া গদ্য সংকলন কথা গীতৰ ৰচক কোন? এনচাৰ হ'ব ভট্টদেৱ। মনত থাকিব, আনন্দৰাম ঢেকিয়াল ফুকনৰ দ্বাৰা ৰচিত কোনখন পুথি অসমীয়া ভাষাৰ প্ৰথম পাঠ্যপুথি? আনন্দৰাম ঢেকিয়াল ফুকনৰ দ্বাৰা ৰচিত কোনখন পুথি অসমীয়া ভাষাৰ পাঠ্যপুথি? এনচাৰ হ'ব অসমীয়া ল'ৰাৰ মিত্ৰ, অসমীয়া ল'ৰাৰ মিত্ৰ, ঠিক আছে? নেক্সট কুৱেশ্যনটো, অসমীয়া ভাষা লিখনিত শ্বৰ্ট হেণ্ড পদ্ধতি প্ৰৱৰ্তন কৰা ব্যক্তিজনৰ নাম কি? এনচাৰ হ'ব ফণী শৰ্মা। অসম সাহিত্য সভাই প্ৰকাশ কৰা প্ৰথম অসমীয়া অভিধানখনৰ নাম কি? চন্দ্ৰকান্ত অভিধান। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, নেক্সট কুৱেশ্যনটোৰ ফালে আমি আগবাঢ়ো। নেক্সট কুৱেশ্যনটো হৈছে, বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ গুৰুসকলৰ জীৱনীৰ ওপৰত ৰচিত এক শ্ৰেণীৰ সাহিত্য পুথিসমূহক অসমীয়া ভাষাত কি বুলি জনা যায়? এনচাৰ হ'ব চৰিত পুথি। ইয়াত অপশ্যন দিয়া থাকিব, তোমালোকৰ যিটো শুদ্ধ হয় সেইটোত আমি টিক দি থৈ আহিব লাগিব OMR শ্বীটত, ঠিক আছে? নেক্সট প্ৰশ্নটো, সংগীত সাধনৰ ক্ষেত্ৰত প্ৰথম অসমীয়া পুথিখনৰ নাম কি? এনচাৰ হ'ব সংগীত কোষ, লক্ষ্মীনাথ বেজবৰুৱা। ইতিহাসৰ আন এটা নাম কি? বুৰঞ্জী। অসমীয়া ভাষাৰ প্ৰকৃত গদ্য সাহিত্যৰ জন্মদাতা কোন? আমি ভট্টদেৱক জানো, ঠিক আছে?
অসমীয়া বৈষ্ণৱ সাহিত্যৰ প্ৰধান গ্ৰন্থকেইখনৰ নাম কি কি? অপশ্যন দিয়া থাকিব, বেলেগ বেলেগ অপশ্যন দিয়া থাকিব। আমাৰ শুদ্ধ হ'ব কীৰ্তন ঘোষা, নামঘোষা, দশম আৰু ভক্তি ৰত্নাকৰ। ঠিক আছে, প্ৰাক সংকাৰী যুগৰ কবিসকলৰ নাম কি কি? বহুতকেইটা অপশ্যন দিয়া থাকিব পাৰে, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি ভাবোঁ মই। হেম সৰস্বতী, কবিৰত্ন সৰস্বতী, ৰুদ্ৰ কণ্ডলী, হৰিহৰ বিপ্ৰ আৰু মাধৱ কণ্ডলী। হেম সৰস্বতী, কবিৰত্ন সৰস্বতী, ৰুদ্ৰ কণ্ডলী, হৰিহৰ বিপ্ৰ আৰু মাধৱ কণ্ডলী। কোনে কেতিয়া বিষ্ণুপ্ৰসাদ ৰাভাদেৱক কলাগুৰু উপাধি প্ৰদান কৰিছিল? এনচাৰ হ'ব কাশী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণন মেননে 1940 চনত তেখেতক কলাগুৰু উপাধি প্ৰদান কৰিছিল। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন, ধন্য নৰ তনু ভাল, ধন্য নৰ তনু ভাল নামৰ পুথিখন কোনে ৰচনা কৰিছিল? শংকৰদেৱৰ জীৱনৰ ওপৰত ভিত্তি কৰি ছৈয়দ আব্দুল মালিক, আমি সকলোৱে নামটো মনত ৰাখিব লাগিব, ছৈয়দ আব্দুল মালিকে এই উপন্যাসখন ৰচনা কৰিছিল। ছৈয়দ আব্দুল মালিক, আজোখা বুলি এটা গল্প আছিল, তোমালোক সকলোৱে পঢ়িছানে, মনত আছেনে? আজোখা ক্লাছ 9ত পঢ়িছিলা চাগে, আজোখা গল্পটো ক্লাছ 9-10ত পঢ়িছিলা, সেই যদি পঢ়িছিলা কমেণ্ট কৰিবা। ঠিক আছে, আজোখা গল্পটো মোৰ এতিয়াও মনত আছে, বহুত ভাল লাগিছিল ছৈয়দ আব্দুল মালিকৰ। ঠিক আছে, অসমীয়া ভাষা কোনবোৰ ভাষাৰ সমন্বয়ৰ ফলত গঢ় লৈ উঠিছে? ইম্পৰ্টেণ্ট কুৱেশ্যন, অসমীয়া ভাষা কোনবোৰ ভাষাৰ সমন্বয়ৰ ফলত গঢ় লৈ উঠিছে? আমি মনত ৰাখিব লাগিব মাগধী, প্ৰাকৃত, আৰ্যতৰ ভাষাসমূহ, জনজাতীয় ভাষা, ইংৰাজী, স্পেনিছ, ওলন্দাজ, পাৰ্চী, আৰবী আদি বিদেশী ভাষাসমূহৰ সমন্বয়ৰ ফলত অসমীয়া ভাষা গঢ় লৈ উঠিছিল। কীৰ্তন ঘোষা আৰু নামঘোষাৰ ৰচক কোন? কীৰ্তন ঘোষা হ'ল মহাপুৰুষ শংকৰদেৱ আৰু নামঘোষাৰ মাধৱদেৱে ৰচনা কৰিছিল। ঠিক আছে, এইবাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল আনাতাৰ যুগে সম্প্ৰচাৰ হোৱা প্ৰথম অসমীয়া ভাষাৰ প্ৰথমখন নাটৰ নাম কি? বীন বৰাগী। আনাতাৰ যুগে সম্প্ৰচাৰ হোৱা অসমীয়া ভাষাৰ প্ৰথম নাটসমূহৰ নাম কি বুলি আহিলে? বীন বৰাগী আমি লিখিব লাগিব, বীন বৰাগী। ঠিক আছে, অসমীয়া ভাষাত বৰ্তমানলৈকে সৰ্বাধিক সংখ্যক কিতাপ লিখা সাহিত্যিকগৰাকীৰ নাম কি? ৰঞ্জু হাজৰিকাদেৱ। ঠিক আছে, ৰঞ্জু হাজৰিকা। সংগীত সাধনাৰ ক্ষেত্ৰত প্ৰথম অসমীয়া পুথিখনৰ নাম আমি পঢ়িছোঁ, সংগীত কোষ, আৰু এইখন লিখিছিল ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে। মই ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি ভাবি দিলোঁ। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে যে প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? এনচাৰ হ'ব অসমীয়া ভাষাৰ ব্যাকৰণ। প্ৰথম অসমীয়া দৈনিক কাকতখনৰ নাম কি? দৈনিক বাতৰি। অসমীয়া কবিতা পুথিখন যদি আহে পৰীক্ষাত, প্ৰথম অসমীয়া কবিতা পুথি প্ৰহ্লাদ চৰিত। প্ৰথম অসমীয়া বুৰঞ্জীমূলক উপন্যাসখনৰ নাম কি? ভানুমতি। প্ৰথম অসমীয়া চনেট পুথিখন মলাৰ, আমি সকলোৱে মনত ৰাখিব লাগিব। এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, পৰ্যটকৰ আকৰ্ষণ বৃদ্ধি কৰা অসমৰ দুবিধ মুখ্য বাৰৈ সঁজুলিৰ নাম লিখা, এশিঙীয়া গড় আৰু কামাখ্যা মন্দিৰৰ প্ৰতিৰূপ। ঠিক আছে, মই ইম্পৰ্টেণ্ট বুলি ভাবিলোঁ। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন, অম্বিকাগিৰি ৰায় চৌধুৰী, অসম কেশৰী মহিয়ান, অসম কেশৰী বুলি কাক জানো আমি? অম্বিকাগিৰি ৰায় চৌধুৰীক অসম কেশৰী বুলি মনত ৰাখিবা, সকলোৱে মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ। ইম্পৰ্টেণ্ট কুৱেশ্যন, কোনজন অসমীয়া অভিনেতাই অসমৰ বাহিৰত প্ৰথমে অসমীয়া একক অংকীয় নাট মঞ্চস্থ কৰিছিল? হেমন্ত মিশ্ৰ আমেৰিকাত। এনচাৰ হ'ব হেমন্ত মিশ্ৰ আমেৰিকাত। কোনগৰাকী ব্যক্তিয়ে লেডি ডায়েনা নাট অৰ্থাৎ নাট্যৰূপ কৰিছিল বা নাট্যৰূপ দিছিল? এনচাৰ হ'ব সেৱাব্ৰত বৰুৱা। অসমৰ সৰ্বপ্ৰথম ভ্ৰাম্যমান নাট্যদল কোনটো? আমি সকলোৱে জানো নটৰাজ থিয়েটাৰ। ঠিক আছে, নটৰাজ থিয়েটাৰ আমি সকলোৱে জানো। 1954 চনত দিল্লীত মঞ্চস্থ হোৱা জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কোনখন নাটে শ্ৰেষ্ঠ লোকনাটৰ সন্মান লাভ কৰে? শ্ৰেষ্ঠ লোকনাটৰ সন্মান লাভ কৰে শোণিত কুঁৱৰী আছিল। ঠিক আছে,
কোনজন অসমীয়া নাট্যকাৰে টাইটেনিক নামৰ ইংৰাজী কথাছবিখনৰ নাট্যৰূপ দিয়াৰ লগতে নাটখন পৰিচালনা কৰিছিল? হেমন্ত দত্ত। সকলে মনত ৰাখিব। আৰু অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈ বুলি আহিলে ভোগেশ্বৰ বৰুৱা আৰু মনালিছা বৰুৱা মেহতা। ঠিক আছে, ভোগেশ্বৰ বৰুৱা আৰু মনালিছা বৰুৱা। ঠিক আছে, আমি নেক্সট কুৱেশ্যনৰ ফালে আগবাঢ়ো। আমি যদি আমি চাবলৈ যাওঁ, এছিয়ান গেমছত সোণৰ পদক অৰ্জন কৰা প্ৰথম অসমীয়া খেলুৱৈগৰাকীৰ নাম যদি সোধে, ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱাই এছিয়ান গেমছত প্ৰথম সোণৰ পদক লাভ কৰিছিল। ঠিক আছে, আমি নেক্সট প্ৰশ্নটোলৈ যাওঁ, ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি মই ভাবোঁ। অসমৰ এটা পুৰণি ডাঙৰ মন্দিৰ আৰু তাত পুৰণি দিনৰে শিৱলিংগ স্থাপন কৰা আছে, মন্দিৰটোৰ নাম কি? মহাভৈৰৱ মন্দিৰ। মহাভৈৰৱ মন্দিৰ আৰু মন্দিৰটোত শিৱলিংগ স্থাপন কৰা আছে। কোনটো জনগোষ্ঠীয়ে অসমত প্ৰথম ধান খেতি কৰিছিল? বড়ো জনগোষ্ঠীয়ে। অসমৰ একমাত্ৰ কেঞ্চাৰ চিকিৎসালয়খন কোন ঠাইত অৱস্থিত? গোপীনাথ নগৰ, গুৱাহাটী। গোপীনাথ নগৰ, গুৱাহাটীত অসমৰ একমাত্ৰ কেঞ্চাৰ চিকিৎসালয়খন অৱস্থিত। বৰ্তমান 7খন কেঞ্চাৰ হস্পিটেল মুকলি হৈছে নতুন তথ্য অনুসৰি, অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে 7খন অসমত কেঞ্চাৰ হস্পিটেল তেখেতে কি কৰিছিল, উদ্বোধনী কৰিছিল। ঠিক আছে, ৰতন টাটাৰ লগত, টাটা গ্ৰুপৰ লগত মিলিত হয়। ঠিক আছে, আমি নেক্সট প্ৰশ্নটো লৈ যাওঁ। ভাৰতৰ কোনখন ঠাইত সৰ্বপ্ৰথম সাৰুৱা তেল আৱিষ্কাৰ হয়? অসমৰ ডিগবৈত। ঠিক আছে, বৰদলৈ ট্ৰফি কোনবিধ খেলৰ লগত জড়িত? ফুটবল খেলৰ লগত। আমি সকলোৱে মনত ৰাখিব লাগিব। জাতিংগা কিহৰ বাবে বিখ্যাত? জাতিংগা বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাইৰ বাবে বিখ্যাত। জাতিংগা অসমতে আছে। আৰু কিছুমান এনেকুৱা ধৰণৰ কুৱেশ্যন চাব লাগিব। আৰু মই যিখিনি ইম্পৰ্টেণ্ট বুলি ভাবিলোঁ সেইখিনিয়ে তোমালোকৰ আগত আজি দাঙি ধৰিছোঁ। আৰু মই নেক্সট কুৱেশ্যনটোৰ ফালে আগবাঢ়ো। আমি ক্ৰীড়াৰ ক্ষেত্ৰত অনবদ্য অৰিহণা যোগোৱা ক্ৰীড়াবিদক কি বঁটা দিয়া হয়? লাচিত বঁটা দিয়া হয়। লাচিত বঁটা কেতিয়া দিয়া হয়? ক্ৰীড়াৰ ক্ষেত্ৰত অনবদ্য অৰিহণা যোগোৱা ক্ৰীড়াবিদসকলক লাচিত বঁটা দিয়া হয়। অসমীয়া সাহিত্যৰ সৰ্বশ্ৰেষ্ঠ বঁটাবিধ কি? অসম উপত্যকা বঁটা। আৰু এইবাৰ কোনে পাইছিল অসম উপত্যকা বঁটা? এইবাৰ পাইছিল, যোৱাবাৰ 2021ত কোনে পাইছিল সেইটো তোমালোকে কমেণ্ট কৰি জনাবা। গুৱাহাটীত প্ৰথম মানে অসমৰ ৰেল পৰিবহণ ব্যৱস্থাত দুখন দলঙৰ নাম, শৰাইঘাট দলং আৰু নৰনাৰায়ণ সেতু। এইবিলাক বাৰু ইমান ইম্পৰ্টেণ্ট নহয় সৰু সৰু কুৱেশ্যনবিলাক, কিন্তু সৰু সৰু কুৱেশ্যনে আমি নাজানো বহুত কুৱেশ্যন। ঠিক আছে, গতিকে কিছুমান কথা আমি জানিব লাগিব। এই বিষয়টোৰ লগত আমি ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকিলে আমাৰ কনচেপ্টবিলাক ক্লিয়াৰ হ'ব। ঠিক আছে, আজিৰ ভিডিঅ'টোত এইখিনিয়ে বাৰু। ধন্যবাদ। জয় অসম। আপোনালোকে প্ৰিয়াংকুল চৌধুৰীৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব। লগতে আপোনালোকৰ যদি কিবা সমস্যা আছে তেতিয়াহ'লে আমাক জনাবলৈ শংকাবোধ নকৰিব। আমি পৰৱৰ্তী সময়ত আপোনালোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ নিশ্চয় চেষ্টা কৰিম।